আছে, বাহিৰৰ শ্রমিকে কাম কৰি আছে, ঝাৰখণ্ডৰ আছে, তাৰ এনেকুৱা দুনিয়া এনেকুৱা এনেকুৱা সিস্টেমত তেওঁলোকে ৰাখি আছে, তেওঁলোকে নিশ্চয় পাব লাগিব, নহলে কিয় থাকিব, নিশ্চয় পাব লাগিব। তেওঁলোকক বঞ্চিত কৰিছে, থলুৱা যুৱকক বঞ্চিত কৰিছে, থলুৱা যুৱক তোমালোক যোৱাগে, আমাক এনেকুৱা এটা টুপি পিন্ধাইছে যে তোমালোকে 30 তাৰিখৰ ভিতৰত যদি কালিলে আমি খাবলৈ দিব নোৱাৰোঁ, কেণ্টিন চলাব নোৱাৰোঁ, আমাৰ আমি কাকো একো সুবিধা দিব নোৱাৰোঁ, তোমালোকে গেটৰ বাহিৰ হোৱা, কালিলে আমাৰ তলা লক কৰিব। আজি এমাহ পাৰ হৈ গ'ল, এই গেটত তলা লক হোৱা নাই, গতিকে আমি আমাক ইমানেই টুপি পিন্ধাই বাহিৰলৈ পঠিয়াই দিছে একেটা ৰাতিৰ ভিতৰত। 80-90 জন মানুহ আছে ভিতৰত, ভিতৰত এতিয়া 80-90 জনৰ ওপৰত কাম চলাই আছে তেওঁলোকে, বাহিৰৰ মানুহ, গতিকে আমাৰ থলুৱা মানুহখিনিক পেটে মৰা বুদ্ধি কৌশল কৰিছে তেওঁলোকে। আমি সেইকাৰণে আপোনালোকৰ যোগেদি পুনৰবাৰ মই দাবী জনাইছোঁ, থলুৱা মানুহখিনি এই লকডাউনৰ পিৰিয়ডত অৰ্থনৈতিক একেবাৰে যুগুলা হৈ পৰিছে, তেনেস্থলত সকলো পইচাখিনি যাতে সন্মান সহকাৰে তেওঁলোকক যেনেকৈ মানুহখিনিক মাতি আনি কাম কৰাইছিলে ঠিক তেনেকৈ পইচা পাতি দি বিদায় দিয়ক, সেইটোৱে আমি বিচাৰিম। আমি সন্মুখত প্ৰতিবাদ কৰিছোঁ, ইয়াৰ পিছত আমি জংগী আন্দোলন কৰিম, আৰু দৰকাৰ হ'লে আমি পুলিচ প্ৰশাসনৰ তথা জিলা প্ৰশাসনৰ জৰিয়তে দি আমি ইয়াৰ অধিগ্ৰহণ কৰিবলৈ চেষ্টা কৰিম, থলুৱা জাতীয় সংগঠনৰ লগত লৈ ইয়াতকে জংগী আন্দোলন কৰিম, আমি দখল কৰিবলৈ চেষ্টা কৰিম। যিহেতু এন এছ আই ডি চি এলে এইটো ছাইড বন্ধ কৰি দিছে, টাৰ্মিনেট হৈছে, বেলেগ হৈছে, বেলেগ কাম বেলেগ কোম্পানীয়ে পাইছে বুলি শুনিছোঁ, আৰু আমি এন এছ আই ডি চি এলকো আপোনালোকৰ মিডিয়াৰ জৰিয়তে অনুৰোধ জনাইছোঁ, টি কে নিচিনা একেবাৰে ফটুৱাত নিম্ন মানদণ্ড কাম কৰা মানুহ, তেনেকুৱা কোম্পানীক কোনো কাৰণত অসমৰ যিকোনো জেগাত কামৰ পৰা বঞ্চিত ৰাখিবৰ কাৰণে জোৰদাৰ অনুৰোধ কৰিছোঁ। আৰু আমাৰ অসমৰ জাতীয় সংগঠনৰ সমূহ সদস্যক, সমূহ সন্মানীয় ব্যক্তিসকলক অনুৰোধ জনাম যে ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ এটা কাৰ্যসূচী লওক, নহ'লে আমাৰ থলুৱা আমি কাৰো ওচৰত হাত পাতিম। আমাৰ মূল দাবী হৈছে যিটো আমাক প্ৰবঞ্চ কৰিলে, যিটো ঠগ দিলে, সেইটো আৰু ক'বলৈ সীমা নাই। একটো চাকৰিৰ পৰা বৰ্খাস্ত কৰিলে, উলিয়াই দিলে। 2 নম্বৰত আপোনাৰ টকাটো আমাৰ যিটো পাবলগীয়া দৰমহা, সেই দৰমহাটো আমাৰ 25-30 তাৰিখৰ ভিতৰত দিয়া কথা আছিল, তেওঁলোকে নিদিলে। গতিকে আমাৰ এইটো এতিয়া এইটোৱে দাবী হ'ল যে আমাৰ প্ৰাপ্যটো আমাক লাগে। আমাৰ যিটো যিসকল আমাৰ কৰ্মচাৰী কৰ্মকৰ্তাসকলৰ দৰমহা বাকী আছে, এজনৰ 10 মাহ, 8 মাহ, 7 মাহ, কাৰোবাৰ 3 মাহ, গতিকে এই পইচাখিনি আদায় কৰি দিব লাগে। যদি তেওঁলোকে এইটো ব্যৱস্থা নলয়, আমি শেষত এটা সিদ্ধান্ত ল'বলৈ বাধ্য হৈছোঁ যে আমি ইয়াতে আত্মজা দিম, কারণ পয়সার কারণে অলরেডি মানুষ ফাঁসি লাগি মরিছে। আমার সাক্ষাৎ ইয়াত ফাঁসি লাগি পয়সা নাপায় মানুষ মরিছে, ঘর ঝাড়খণ্ডের মানুষ ঘর পয়সা পঠিয়াব পৰা নাই, আর তেখেতসকলে পয়সা পঠিয়াব নোৱাৰাৰ বাবদ ঘৰৰ পৰা প্রেসার আহি আছে, পয়সা লাগে আর কোম্পানী পয়সা নিদিয়ে, আর অথচ আমি তেতিয়া কাম কৰি আছিলো তেতিয়া, আৰু আমাৰ সাক্ষাৎত ইয়াত ফাঁসি লাগি অলরেডি মানুষ মরি গেল। পইচাটো দিয়াই নাই তেওঁ, মৃত্যু ঘটনাটো সেই সময়ত কোৱা হৈছিল যে তেওঁ অন্যান্য পাৰিবাৰিক সংঘাতৰ কাৰণে, তেওঁলোকে কিবা ডাইভাৰ্ট কৰি লৈ গৈছে সেইটো আমি নাজানো। আমাৰ কৰ্মীসকলৰ মাজত কোনো মিডিয়া অহা নাছিল, আমি নাজানো, সেইটো হাই লেভেলৰ কথা, তেওঁলোকে এইটো ডাইভাৰ্ট কৰি দিছে।